স্পষ্ট বা নিৰ্দিষ্ট কৰে তাকে এডভাৰ্ব বা ক্ৰিয়া বিশেষণ কৰে অৰ্থাৎ এডভাৰ্ববিলাকে কোনো ভাৰ্বৰ বা এডজেক্টিভৰ বা অন্য একটা এডভাৰ্বৰ বিষয়ে অধিকভাৱে আমাক জনাত সহায় কৰে ভাৰ্বটোৱে কেনেদৰে কাম কৰিছে কি কৰিছে বা এডজেক্টিভৰ বিষয়ে বা অন্য এটা এডভাৰ্বৰ কি পৰিমাণত আছে সেইবিলাক বিষয়ে জনাত আমাক সহায় কৰে তাৰ পৰৱৰ্তী শ্লাইডত এতিয়া আমি কেইটামান এক্সাম্পল লওঁ চিম্পল এক্সাম্পল সাধাৰণ কেইটামান উদাহৰণ আছে ভাৰ্ব মডিফাই কৰিলে কেনেধৰণৰ হয় হি ৰানছ ফাষ্ট তেওঁ বেগাই দৌৰে ইয়াত ফাৰ্ষ্ট শব্দটো যিটো আমি ইণ্টাৰলাইন কৰি দিছোঁ এইটো হৈছে এটা ফাৰ্ষ্ট শব্দটো কি হয় এটা এডভাৰ্ব ঠিক আছে ইয়াৰ পিছৰ উদাহৰণটোত আছে এডজেক্টিভ মডিফাই কৰিলে কেনেকুৱা হয় চি ইজ ভেৰি স্মাৰ্ট স্মাৰ্টটো এটা এডজেক্টিভ গতিকে তাৰ আগত ব্যৱহাৰ কৰা ভেৰি শব্দটোৱে ইয়াক মডিফাই কৰিছে গতিকে ই এটা এডভাৰ্ব এতিয়া তেওঁ চোকা তেওঁ বৰ চোকা ইয়াত অসমীয়াত হৈছে ভেৰি শব্দটো চোকা গুণটো মাত্ৰা বঢ়াইছে এতিয়া এডভাৰ্ব মডিফাই কৰি যদি এডভাৰ্বক মডিফাই কৰে তেতিয়াহ'লে কেনেকুৱা হয় হি ৱাকছ ভেৰি শ্ল'লি নিজে এটা এডভাৰ্ব হয় তাক আকৌ মডিফাই কৰিবৰ কাৰণে ভেৰি শব্দটো ব্যৱহাৰ কৰা হৈছে ইও এটা এডভাৰ্ব তেওঁ বৰ লাহে লাহে খোজকাঢ়ে এতিয়া পৰৱৰ্তী শ্লাইডত আমি ইয়াত আছে এই এডজেক্টিভসমূহৰ ভাগ মূলত কেইটা ভাগ আছে এডভাৰ্বৰ মূল ভাগসমূহ 5টা প্ৰকাৰ আছে এই 5 প্ৰকাৰৰ বিষয়ে আমি ইয়াত এতিয়া আলোচনা কৰিম পৰৱৰ্তী শ্লাইডত এতিয়া ইয়াৰ মূল ভাগসমূহ হৈছে এডভাৰ্ব অফ মেনাৰ ৰীতি বা ধৰণ সূচক এডভাৰ্ব তাৰপিছত ইয়াৰ উদাহৰণ আছে হোৱাট ইট টেলছ এইটো কি হয় মানে হাউ এন একশ্যন ইজ ডান কেনেদৰে কামটো কৰা হৈছে সেই বিষয়ে বুজায় মেনাৰটো মেনাৰ এডভাৰ্ব এনেকুৱা কিছুমান শব্দ এডভাৰ্ব অফ মেনাৰ এনেকুৱা কিছুমান শব্দ যিটোৱে কাম এটা কেনেধৰণে হৈছে সেইটো যেনেকৈ আমি আগতে পাইছিলোঁ ফাৰ্ষ্ট ল' এনেধৰণে বিউটিফুলি এতিয়া কমন ৱৰ্ডবিলাক ইয়াৰ লগত সংযুক্ত কমন ৱৰ্ডবিলাক হৈছে শ্ল'লি ফাষ্ট ৱেল বেডলি কেয়াৰফুলি হেপিলি লাউডলি এইবিলাক এটা আছামিজ এক্সাম্পল যদি লওঁ আমি অসমীয়া এটা উদাহৰণ ক'লে হি স্পীক্স ক্লিয়াৰলি ইয়াতে ক্লিয়াৰলি শব্দটো এটা হৈছে এডভাৰ্ব অফ মেনাৰ এটা স্পষ্টকৈ কথা দ্য বেবী স্লিপছ পিচফুলি ইয়াতে পিচফুলি শব্দ শিশুটো শান্তিপূৰ্ণভাৱে শুই আছে পিচফুলি শব্দটো ইয়াতে এটা এডভাৰ্ব এডভাৰ্ব অফ প্লেচ অৰ্থাৎ স্থান হৈছে এডভাৰ্ব what it tells এইটো কি কয় for an action happens ক'ত কাম এটা হয় সেই বিষয়ে কোনো এটা কামৰ স্থানৰ বিষয়ে কমন ৱৰ্ডবিলাক ইয়াত ব্যৱহাৰ হোৱা কমন ৱৰ্ডবিলাক হৈছে here there everywhere outside inside near far এইবিলাক হৈছে কমন কিছুমান এডভাৰ্ব অফ প্লেচৰ উদাহৰণ এতিয়া আমি এটা অসমীয়া উদাহৰণ লওঁ তেতিয়াহ'লে প্লেচ চিট হিয়াৰ ইয়াতে হিয়াৰ শব্দটো অনুগ্ৰহ কৰি ইয়াত হওক এই ইয়াত হিয়াৰ শব্দটো হৈছে এডভাৰ্ব অফ প্লেচ দ্য চিলড্ৰেন আৰ প্লেয়িং আউটছাইড ইয়াত এই আউটছাইড শব্দটো হৈছে শিশুৱে বাহিৰত খেলি আছে ইয়াত এই আউটছাইড শব্দটো হৈছে এডভাৰ্ব অফ প্লেচ এডভাৰ্ব অফ টাইম মানে সময়সূচক এডভাৰ্ববিলাক কামটো কেতিয়া হৈছে সেই বিষয়ে বুজায় ভাৰ্ব এটা কেতিয়া কাম সম্পন্ন কৰিছে হোৱাট ইট টেলছ এইটো কি কয় when an action happens মানে কাম এটা কেতিয়া হৈছে সেই বিষয়ে কেতিয়া কামটো হৈছে সেই বিষয়ে বুজায় কমন ৱৰ্ডবিলাক হৈছে টুডে yesterday tomorrow now then soon already এই শব্দবিলাক আমি যে ব্যৱহাৰ কৰা এই শব্দবিলাক হৈছে কমন কিছুমান এডভাৰ্ব অফ টাইম আছামিজ এক্সাম্পল যদি আমি অসমীয়াত উদাহৰণ লওঁ I will meet you tomorrow মই তোমাক কাইলৈ লগ কৰিম ইয়াতে tomorrow শব্দটো she came yesterday তেওঁ যোৱাকালি আহিছিল এই yesterday শব্দটো এইবিলাক হৈছে এডভাৰ্ব অফ টাইম ইয়াৰ পিছত এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি বা বাৰম্বাৰতা বা সঘনতা মানে বাৰে বাৰে কোনো এটা কাম কি হয় এইটো ফ্ৰিকুৱেঞ্চি পুনৰ হোৱা হোৱাট ইট টেলছ হাউ অফেন এন একশ্যন হেপেন্স মানে
কিমান বাৰ বা কিমান সঘনাই কাম এটাটো তাৰ বিষয়ে কমন ৱৰ্ডবিলাক হৈছে কমন কিছুমান ভাৰ্বৰ ফ্ৰিকুৱেঞ্চি হৈছে অলৱেজ নেভাৰ চামটাইমছ অপেন ৰেয়াৰলি ইউজুৱেলি এই শব্দবিলাক হৈছে কমন কিছুমান এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি আমি যদি উদাহৰণ লওঁ ই অলৱেজ স্পীক দ্য ট্ৰুথ ইয়াত ব্যৱহাৰ হোৱা অলৱেজ শব্দটো এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি তেওঁ সদায় সত্য কথা কয় আই চামটাইমছ ৰিড বুক মই কেতিয়াবা কিতাপ পঢ়োঁ ইয়াত চামটাইমছ শব্দটো হৈছে এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি মানে কিমান দিন পিছত বা পুনঃপুনিকভাৱে পুনৰাবৃত্তি কিমান দিনত হয় সেইবিলাক এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি তাৰপিছত এডভাৰ্ব অফ ডিগ্ৰী কোৱান্টিটি এডভাৰ্ব বুলি কয় মাত্ৰাসূচক ইয়াত এটি কি হোৱাট ইট টেলছ টু হোৱাট এক্সটেণ্ট ফৰ হাউ মাছ কিমান পৰিমাণে আৰু কিমান মাত্ৰাত কাম এটা হয় কমন ৱৰ্ডবিলাক ভেৰি টু কোৱাইট এক্সট্ৰিমলি অলমষ্ট ফুল্লি এনাফ এই শব্দবিলাক আছামিজ এক্সাম্পল যদি লওঁ যে দ্য ট্ৰী ইজ টু হট ইয়াতে টু শব্দটো চাহখিনি অতিশয় আই এম ফুল্লি প্ৰিপেয়াৰ্ড ফুল্লি শব্দটোৱে মানে সম্পূৰ্ণভাৱে বুজাইছে গতিকে এইটোৱে তাৰ মাত্ৰাটো কথা বুজাইছে কিমান প্ৰস্তুত তাৰ মাত্ৰাটো সম্পূৰ্ণভাৱে গতিকে এনেকুৱা শব্দবিলাকক কয় এডভাৰ্ব অফ ডিগ্ৰী এতিয়া আমি পজিশ্যন অফ এডভাৰ্ব ইন চাম চেণ্টেন্স বাক্যত এডভাৰ্বৰ অৱস্থান সম্পৰ্কে শিকোৱা হৈছোঁ Where do we put adverbs in English sentence? Follow this rule. মানে এই ৰুলটো আমি যদি পঢ়োঁ মানুহ তেতিয়াহ'লে ইয়াৰ আমি আচল ব্যৱহাৰটো কৰিম কোন জেগাত ব্যৱহাৰ কৰা adverb of manner, place and time MPT rule এতিয়া when multiple adverbs comes together at the end of the sentence the correct order is usually manner, right row, place, right row, time right arrow sorry ইয়াত কি হ'ব আমি ব্যৱহাৰ কৰিম when multiple adverbs comes together at the end of sentence the correct order is usually manner right arrow তাৰমানে mannerৰ পিছত আমি place দিম placeৰ পিছত time এইটো arrow চিনটো হ'ব লাগিছিল ভুলবশতঃ এনেকুৱা হ'ল মই দি দিছোঁ ইয়াত হ'ব right ইয়াৰ পিছত হ'ব প্লেছৰ পিছত হ'ব টাইম প্ৰথমতে হ'ব মেনাৰ তাৰপিছত প্লেছ তাৰপিছত টাইম নিশ্চয় এতিয়া এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি This usually comes before the main verb. Frequency বিলাক সাধাৰণতে মেইন ভাৰ্বৰ আগত আহে ঠিক আছে ফ্ৰিকুৱেঞ্চি বিলাক মেইন ভাৰ্বৰ আগত আহে but after helping auxiliary ভাৰ্বৰ পিছত আহে helping verb বা auxiliary বিলাক যে সাধাৰণতে থাকে am is are was were have has এইবিলাক before main verb কিহৰ আগত থাকে মেইন ভাৰ্বৰ আগত he always helps me at always to whatever আকৌ after auxiliary verb ব্যৱহাৰ এটা হৈছে she is always late auxiliary verbৰ পিছত আমি ব্যৱহাৰ কৰিছো মেইন verbৰ আগত late হ'ব মেইন গতিকে sorry late নহয় auxiliary পিছত ব্যৱহাৰ কৰা এইটো হৈছে এতিয়া আমি উচ্চ স্তৰ এডভান্স লাৰ্ণিঙৰ বাবে relatives and interrogatives adverbs the interrogative adverbs প্ৰশ্নসূচকবিলাক used to ask question বিলাকে প্ৰশ্ন where when why how এইবিলাক এক্সাম্পল আছে why are you বোলে তুমি কিয় পলমকৈ আহিলা ইয়াত ৰিলেটিভ adverb হৈছে সম্বন্ধসূচক connect clauses and refer back to a place time or region where when why example হিচাপে আমি ক'ব পাৰোঁ this is the house where যিটো ঠাই এটা সম্বন্ধ হৈছে মানে ক্লজবিলাকৰ মাজত সম্বন্ধ হৈছে হিচাপে ব্যৱহাৰ হয় কেতিয়াও প্লেচ বুজায়
where I was born. এইটো ঘৰ য'ত মই জন্মগ্ৰহণ কৰিছোঁ। কি বুলি কৈছে সম্বন্ধসূচকবিলাক হৈছে কানেক্ট ক্লজেছ এণ্ড ৰিফাৰ্ছ বেক টু এ প্লেচ টাইম অৰ ৰিজন। সম্বন্ধটো সময়ৰ হ'ব পাৰে বা ঠাইৰ হ'ব পাৰে বা কোনো এটা কাৰণৰ হ'ব পাৰে। তাৰপিছত কৈছে আমি যাওঁ এইবাৰ আমি আলোচনা কৰিব লৈছোঁ ভিডিঅ'টো যথেষ্ট দীঘলীয়া হৈছে। এই আমি পৰৱৰ্তী শ্লাইডৰ বিষয়ে অৰ্থাৎ এডভান্স লেভেলৰ বিষয়ে আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ। এনেধৰণৰ ভিডিঅ' চাই থাকিবৰ বাবে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। ভিডিঅ'টো কেনে লাগিলে জনাব, লগৰ বন্ধু বান্ধৱীসকলক লগত শ্বেয়াৰ কৰি দিব। Shadows on your skin now. I can feel the whole world starting up again now. তাৰপিছত কৈছে আমি যাওঁ এইবাৰ আমি আলোচনা কৰিব লৈছোঁ ভিডিঅ'টো যথেষ্ট দীঘলীয়া হৈছে। এই আমি পৰৱৰ্তী শ্লাইডৰ বিষয়ে অৰ্থাৎ এডভান্স লেভেলৰ বিষয়ে আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ। এনেধৰণৰ ভিডিঅ' চাই থাকিবৰ বাবে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। ভিডিঅ'টো কেনে লাগিলে জনাব, লগৰ বন্ধু বান্ধৱীসকলক লগত শ্বেয়াৰ কৰি দিব। Nothing else to do.